অসমৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোকে এজন মানুহৰ শৰীৰৰ বিভিন্ন অংগসমূহক কি বুলি কয় জানানে এতিয়া আমি সেই বিষয়ে জানিম জানাচোন ব'লা চেষ্ট চি এইচ ই এছ টি চেষ্ট চেষ্ট মানে হৈছে বুকু আৰ্ম এ আৰ এম আৰ্ম মানে হৈছে বাহু ষ্টমাক এছ টি ও এম এ চি এইচ ষ্টমাক মানে হৈছে পেট হেণ্ড এইচ এ এণ্ড ডি হেণ্ড হেণ্ড মানে হৈছে হাত লেগ এল ই জি লেগ লেগ মানে ভৰি হেড এইচ ই এ ডি হেড হেড মানে হৈছে মূৰ নেক এন ই চি কে নেক নেক মানে হৈছে ডিঙি এলবো ই এল বি অ ডাব্লিউ এলবো মানে হৈছে কিলাকুটি ৱেষ্ট ডাব্লিউ এ আই এছ টি ৱেষ্ট ৱেষ্ট মানে হৈছে কঁকাল নি কে এন ডাবল ই নি মানে হৈছে আঁঠু ফুট এফ ডাবল অ' টি ফুট ফুট মানে ভৰি এতিয়া আমি পিছত থকাখিনি পঢ়োঁচোন নাহা লিচেন লুক এণ্ড চে শুনা আৰু চাবা আৰু লগে লগে মোক কৈ যাবা এয়াৰ ই এ আৰ এয়াৰ এয়াৰ মানে হৈছে কাণ লিপছ এল আই পি এছ লিপছ লিপছ মানে হৈছে ওঠ আই ই ৱাই ই আই মানে চকু নোজ এন অ এছ ই নোজ নোজ মানে নাক টাং টি অ এন জি ইউ ই টাং মানে জিভা টিথ টি ডাবালি টি এইচ টিথ দুটা ই থাকিলে ডাবালি বুলি কয় টিথ মানে দাঁত ফিংগাৰ্ছ এফ আই এন জি ই আৰ এছ ফিংগাৰ্ছ ফিংগাৰ্ছ মানে আঙুলি হাতৰ আঙুলি টোজ টি অ ই এছ টোজ মানে ভৰি আঙুলি এতিয়া গম পালানে নিশ্চয় তোমালোকে অলপ হ'লেও চিনি পালা ভিডিঅ'টো আৰম্ভণিৰ পৰা শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ Thank you for watching my video. Bye-bye.